গুড মৰ্ণিং আৰু একদম ৰাতিপুৱাই ভিডিঅ'টো আজি ষ্টাৰ্ট কৰি দিছোঁ। বিহু যিহেতু পালেহি আৰু আজি হৈছে উৰুকা, সেইকাৰণে উৰুকা থাকিলেতো ঘৰত কিমান কাম ওলাই জানি, আৰু তেনেকৈ ভিডিঅ' কৰা হোৱাও নাছিলে এইকেইদিন। তো ভাবিলোঁ আজি ধুনীয়াকৈ ভিডিঅ' এটা আৰম্ভ কৰি দিওঁ। ৰাতিপুৱাৰ পৰা দিনটো কি নকৰোঁ কি নকৰোঁ দেখুৱাওঁ আপোনালোককো। আৰু আগন্তুক অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহুৰ আন্তৰিক শুভকামনা আৰু ওলগ যাচিছোঁ। সকলোৰে দিনবোৰ যাতে ভাল হওক, ভাল দিন আহে সকলোৰে জীৱনলৈ। আৰু সেয়াই আৰু বাকী চাই থাকিব আজি দিনটোতো মই কি কৰোঁ কি নকৰোঁ। ৰাতিপুৱাই আৰম্ভ কৰি দিছোঁ, এতিয়া ৰাতিপুৱাৰ পৰা আৰম্ভ কৰোঁ আৰু চাই থাকোঁ। এইফালে ধুনীয়াকৈ আজি ৰাতিপুৱা চাহকাপ ভণ্টিয়ে বনালে। চাহ, লাল চাহ, বুনিয়া, ভুজিয়া আৰু এইফালে বগা পিঠা মানে আমাৰ কালিও দুটামান বনোৱা হৈছিলে। বিহু বুলি নহয় আৰু বিহু বুলি আজি খুন্দিবহে পিঠাগুড়ি, সেয়াই আৰু ধুনীয়াকৈ এতিয়া চাহকণ খাই লওঁ, মুখৰ আগত লৈ বহি আছোঁ আৰু চাই থাকিব আপোনালোকে দেই। চাহ খাই মেলি আজৰি হৈ এতিয়া ধুনীয়াকৈ বিচনাখিনি পাৰি লওঁ। আৰু কভাৰ বেডশ্বীট চব ধুবলৈকে আছে, সেইবিলাক খুলি মেলি ধুনীয়াকৈ লৈছোঁ আৰু তাৰপৰা কামত লাগি গৈছোঁ। আৰু আহি একদম মোবাইল চোৱাত ব্যস্ত, ক'বই নোৱাৰে মানে পৃথিৱীৰ কথা। মোবাইল চাই আছে ধুনীয়াকৈ, লগতে ময়ো আহি গ'লোঁ। কাম বন কৰি মেলি আজৰি হৈ এইফালে ভাত খাব লৈছোঁ ধুনীয়াকৈ। একদম সুদাই ভাত আজি দেই, দালি চালি মায়ে নবনালে। আলু ভাজি আৰু এইটো কি ফ্ৰেঞ্চ বিনৰ ভাজি, ধুনীয়াকৈ খাই লওঁ। এইফালে খাই আছে ভণ্টিয়ে। আৰু এইফালে দেখিছেনে মায়ে ধান ভাজি আছে, ভজা চাউল বনাইছে মানে। আপোনালোকে ভজা চাউল খাই পাইছে নাই বাৰু ক'বচোন দেই, কি ধুনীয়া লাগে খাবলৈ। এইফালে এয়া তাৰপিছত মই অকণমান ওপৰলৈ আহিলোঁ, পৰ্দাখিনি ধুই দিছিলোঁ ধুনীয়াকৈ কাপোৰখিনি। আৰু এইখিনি মানে মেলিবলৈ জেগাই নোহোৱা নিচিনা হৈ গৈছে। ধুনীয়াকৈ ৰ'দটো পূৰা দি আছে একদম, আৰু ধুনীয়াকৈ শুকাই যাব এইখিনি আজি। সেয়া জেগাই নাই। আৰু এইফালে এয়া বগৰী মায়ে অলপ খুন্দি পেলাই থৈছে, গুড়ি বনাব চৰবত খাবলৈ। গৰম দিন আহিলেই যিহেতু, ৰ'দ দিলে গৰম উঠিলেই আৰু এইখিনি ধুনীয়াকৈ আৰু খুন্দিব লাগিব, সেইকাৰণে ৰ'দত দি থোৱা হৈছে। আৰু এইফালে মই এতিয়াহে আজৰি পাইছোঁ, গা পা ধুই ধুনীয়াকৈ এইখিনি গোটেইখিনি কাপোৰ কানি ধুই মেলি অলপ ওপৰলৈ আহিছোঁ। দেখিছেনে, মই কৈ আছিলোঁ আচলতে কিবা এটা কাৰণত মিউট হৈ থাকিলে নেকি, চাউণ্ডটো অহা নাই। সেইকাৰণে
ভইচ অভাৰ দি দিবলগীয়া হৈছে এয়া। তাৰপিছত এইফালে ধুনীয়াকৈ গা পা ধুই আহিলোঁ আৰু চাই থাকক আপোনালোকে কি হয়। এইফালে এয়া ধুনীয়াকৈ পিঠাগুড়ি খুন্দাত লাগি গ'লোঁ আৰু মা মই ভণ্টি চব লাগিছোঁ ধুনীয়াকৈ খুন্দিছোঁ আৰু আমাৰ আচলতে মিক্সিত নামাৰে, মিক্সিত বহুতে আজিকালি মিক্সিয়ে ব্যৱহাৰ কৰে, কিন্তু আমি ঢেঁকীতে খুন্দোঁ আৰু ঢেঁকীত খুন্দা পিঠাটো খাবলৈ সোৱাদটো বেলেগ আৰু মিক্সিটোও বেলেগ হয় অলপ, চাবচোন আপোনালোকে। আৰু আজি গৰু বিহুৰ কাৰণে এইফালে হালধি মাহ খুন্দি লৈছোঁ ধুনীয়াকৈ গৰুক নোৱাবলৈ। এইফালে পাপা আৰু ভণ্টিয়ে মিলি চাট বনাই আছে দেই, গৰুৰ চাট। লাও, বেঙেনা, কেৰেলা, হালধি, তাৰপাছত আৰু ইয়াত দিয়ে থেকেৰা, এয়াকে দি মেলি ধুনীয়াকৈ চাট বনাই গোটেইখিনিয়ে আচলতে মই ভালকৈ কভাৰ কৰিব নাপালোঁ, সেইখিনি দেখুৱাবলৈ নহ'লে। আৰু এইফালে একেবাৰে আবেলি পিঠাগুড়ি খুন্দোতে সেইবোৰ লগ পাইছোঁ আপোনালোকক, ধুনীয়াকৈ দেখাই দিছোঁ এইকণতে। মই এঠাইলৈ যাবলগীয়া হ'ল, সেইকাৰণে আচলতে ভিডিঅ' কৰিব থাকি গ'ল। সেয়াই আৰু যিকণ পাৰোঁ সেইকণকে দেখাইছোঁ। এয়া ধুনীয়াকৈ পঘা পাপাই পাতিলে, তাৰপাছত এয়া ধুনীয়াকৈ হালধি পানীৰে ধুই মেলি তুলসী ইয়াত বান্ধি থোৱা আছে, তুলসী আৰু ৰঙা সূতা ধুনীয়াকৈ। আপোনালোকৰ ফালে নিয়মবোৰ কেনেকুৱা বাৰু ক'বচোন দেই, চবৰে হয়তো বেলেগ বেলেগো হ'ব পাৰে নিয়ম। আৰু এইফালে এয়া ধুনীয়াকৈ থৈ দিয়া আছে, এয়া কি ধুনীয়াকৈ বনাইছে ন, একদম মিহি হৈছে ধুনীয়াকৈ। আৰু এইফালে এয়া মাছ আনিলে, যিহেতু মাছৰ পানীৰে ভৰি ধুৱাব লাগিব গৰুক, আৰু পাপাই এয়া বজাৰলৈ দিয়া হ'লেই গৰু আহিব হ'ল। আৰু এইফালে মই ধুনীয়াকৈ বিচনীখন লৈ আহিছোঁ গৰুক বিচিবলৈ, আৰু এয়া লৈ আহিলোঁ। তাৰপিছত জেতুকা পাৰিলোঁ, জেতুকা পাৰি এই পাপাই এগালমান কাটি দিলে। এতিয়া এইখিনি ছিঙি মেলি ধুনীয়াকৈ ৰাতি লগাম আৰু এয়া জেতুকা। কৈছিলোঁ এইফালে মাছৰ পানীৰ কথা, এয়া মায়ে পাপাই ধুনীয়াকৈ লাগি পেলাই গৰু এয়া ভৰি চৰি ধুৱাই আছে। আৰু এয়া ৰাতিয়ে হ'ল। এইফালে এয়া ধুনীয়াকৈ জেতুকা যে দেখুৱাইছিলোঁ তাত পিচি মেলি ধুনীয়াকৈ লৈছোঁ, ভাত পানী খাই পিনে লগাই শুই থাকিম ধুনীয়াকৈ। এয়া পিছো তেনেই দেখিছেনে, একদম ৰং লাগিলে অকণমান অকণমান। এয়া আৰু এইফালে এয়া ধুনীয়াকৈ আমি ভাত খাই আছোঁ, আৰু আজি বইল ভাত, যিহেতু শুক্ৰবাৰে আমাৰ ঘৰত বইল খোৱা হয়। আৰু আজিলৈ ভিডিঅ'টো ইমানেই, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। বাই বাই।